হেল্ল' এভৰিৱান, আজি আমি আকৌ পুনৰ আহিছোঁ শ্ৰদ্ধাঞ্জলি কানন। এই পাৰ্কখন আছে আপোনালোকৰ জু ৰোডত, চিৰিয়াখানা যে আছে তাৰ অপজিটত। শ্ৰদ্ধাঞ্জলি কানন গুৱাহাটীৰ নতুন কিন্তু অতি জনপ্ৰিয় উদ্যান। অসম ৰাজ্যিক চিৰিয়াখানাৰ বিপৰীতে আৰ জি বৰুৱা পথত অৱস্থিত। 2010 চনত 11 অক্টোবৰত অসমৰ আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শ্ৰী তৰুণ গগৈদেৱে এই পাৰ্কখন উদ্বোধন কৰে। আৰু এই পাৰ্কখনত আপোনাৰ যদি বয়স কম হয়, 0-3 বছৰ বয়সত টিকেট আপোনাৰ বিনামূলীয়া, কোনো ধৰণৰ তেওঁলোকে মাচুল নলয়। যদি আপোনাৰ 3-10 বছৰৰ ভিতৰত বয়স হয় তেতিয়া আপোনাৰ 50 টকাৰ পৰা 10 টকাৰ ভিতৰত হ'ব, আৰু যদি 10-75 বছৰ বয়স হয় তেতিয়া আপোনাৰ 20 টকা হ'ব। 75 বছৰ বয়স পাৰ হৈ গ'লে তেওঁলোকে 10 টকাহে মাচুল লয়। পাৰ্কখনত বহুত সুবিধা পাব আপোনালোকে, যেনেকৈ সৰু ল'ৰা ছোৱালী খেলাৰ বহুত বস্তু আছে শিশুৰ বাবে, আৰু খোজকাঢ়িবৰ কাৰণে আপোনাৰ জেগা আছে বহুতখিনি, আৰু জাহাজ আছে, ওলমি থকা যি ধৰণে আপোনাৰ জুলনা বুলি কওঁ সেয়া পাব, ৰেষ্টুৰেণ্ট আছে, খোৱাৰ সামগ্ৰী বহুত আছে তাত।